আছিলোঁ, কৈছে ঐ যাবি যাবি ব'ল, অঁ অঁ যাবি, মই নেযাওঁ ক'লোঁ, মই মাক মাতিলোঁ, মা আহিলে একদম ঐ ঐ চিলালে, সি কুদ্দি গ'লে সেইপিনে, সেই তাত বহিলে, ল'ৰাই তাক গ'লে পকৰিবলৈ, পকৰি আনিলে, ইয়াত তাকো বেগটো চালে, নতুন তাপৰা পালে, আৰু সেইকেইটা লৈ কিনে তাত আহিল, তাত লৈ গ'লে, আৰু পুলিচ পুলিচ আহিছিলে। টিউশ্যন পঢ়াইছে, ইংলিছ পিন্ধা এক্সাম আছে, তাৰপৰা টিউশ্যন কৰা মিছজনী ওলাই গ'ল, তাৰপৰা মই ক'লোঁ বাবা তই অলপ দোকানত থাক, মই ভিতৰৰ পৰা পানী খাই আহিছোঁ, ৰুমৰ ভিতৰত টিউশ্যন কৰিলে, তাৰপৰা মই থৈ গ'লোঁহে ভিতৰত, তেনেকৈতে ঘটনাটো হ'ল, মানে মানুহজন আহি পিনি ইয়াক কৈছে বৈ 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 এনেকৈ কৈছে, ই একদম দৌৰ মাৰি মা মোক বচা মোক মোৰ কটা কি আহিছে বোলে মোক লৈ গৈছে লৈ গৈছে, তাৰপৰা মই যেতিয়া দৌৰ মাৰি আহিলোঁ বহাই মাৰ ঐ মাৰ ঐ ধৰোঁ কওঁতে মানুহটো একদম দৌৰ মাৰি গ'ল, তাৰপৰা মানুহ কোনো নোলালে, তাৰপৰা ল'ৰা দুটামান পিছত আহিলে কি হ'ল খুৰী কি হ'ল এনেকৈ বুলি ক'লে, তেতিয়া মই ক'লোঁ এটা কি আহিছিলে জানো পগলা আনিছে ইমান দীঘল চুলি বোলো, মোৰ ল'ৰাটোক নিব খুজিছে চোৱা না ল'ৰাটো কেনেকৈ কৰিছে একদম, মানে মই কোচত লৈ আছোঁ ল'ৰাটোক, তাৰপৰা মই কৈছোঁ আৰে মানুহটো চিধা গৈ আছে বুলি কৈ, তাৰপৰা সিহঁতি ধৰি আনিলে এইটো হয় নহয়, মই কৈছোঁ এইটো হয় এনেকৈ ক'লোঁ, তাৰপৰা ল'ৰাটোক সুধিলে এইটো হয় নহয়, সেইটো ল'ৰাটোক ক'লে সেইটো হয় বুলি ক'লে, সেইটো দেখাইছোঁ তই কিবা কিবি সিহঁতক, দুটা আৰু ছোৱালীজনী আছিলে ইয়াৰ লগত, ভাড়া ঘৰৰ ছোৱালীজনী আছিলে, তাকো মাতিছিলোঁ দুটাকে, তাৰপৰা কোনোমতে মই একদম মই কোনোবাই এনেই কিজন মজা কৰিছে নেকি এনেকৈ ভাবিলোঁ, তেতিয়া যেতিয়া দেখিলোঁ নহয় ছাৰ মই তেতিয়া একদম মানে চিঞৰ একদম ডাঙৰকৈ চিঞৰ মাৰিছোঁ, হয় ধৰ হয় ধৰ, তেতিয়া মানুহটো একদম স্পীড গ'ল, মানে একদম ৰখি নাথাকিলে আৰু মানুহটো, কোৱালিটি কৰি লৈ গৈছে।